নিশ্চয়কৈ মই উপস্থিত আছোঁ ভাৰতীয় ষ্টেট বেংকৰ মঙলদৈ শাখাৰ সন্মুখত আৰু মঙলদৈ শাখাৰ সন্মুখত দেখিবলৈ পোৱা গৈছে দীঘলীয়া শাৰী আচলতে মানুহৰ শাৰী নহয় আচলতে চেণ্ডেলৰ দীঘলীয়া শাৰী এয়া চেণ্ডেলৰ দীঘলীয়া শাৰী কি কাৰণত কৰা হৈছে কি কাৰণে এই দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম এছ বি আই যি মঙলদৈ শাখা কাৰ্যালয়ৰ সন্মুখত থকা গ্ৰাহকসকলৰ কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে দেখুৱাইছোঁ আচলতে চেণ্ডেলৰ এই ধৰণে শাৰী দেখিবলৈ পোৱা গৈছে যথেষ্ট মহিলা দেখিবলৈ পাইছোঁ আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম কেতিয়াৰ পৰা তেওঁলোকে এই ধৰণে শাৰী পাতিছে বা কিয় এই ধৰণে তেওঁলোকে শাৰী পাতিছে সেই বিষয়ে মই মহিলাসকলৰ কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ ঘৰ ক'ত আছে চেণ্ডেল দি থোৱা আছে আৰু মানে কি হেৰি মানুহবিলাকৰ পৰা আগবাঢ়া বা আগুৱাই বেছি হ'ব বুলি পেলাই সেইটো কাৰণে চেণ্ডেল দি থোৱা আছে চাৰিটা বজাত আছে ৰাতি চাৰিটা বজাত কিহৰ কাৰণে মানে আৰু এইটোৱে নিচিনা হেৰি কি বুলি কয় এই আধাৰ কাৰ্ড আৰু পান কাৰ্ড আৰু পাছবুক লিংক কৰা হ'ল আঁচনি ধন সোমাব বুলি কিবা সেই নিচিনা বুলি কোৱা শুনিছোঁ সেইটো কাৰণে মানে হেৰি কৰা হেৰি কৰি আছে দেচোন অনুৰোধ খোলা বুলি পেলাই সেনেকৈ কিবা সোমাব বুলি পেলাই কৈছে আৰু কিবা হেৰি ঘৰৰ কিবা নিচিনা হেৰি কৰিলে দেচোন ঘৰৰ পইচা পাই এইগিলা সোমাব এনেই পেলাই নোসোমাই সেইটো কাৰণে মানে এইগিলা কৰা হৈছে কেতিয়াৰ পৰা চাৰিটা বজাৰ পৰা চাৰিটা বজাৰ পৰা কিহৰ কাৰণে থাকিব লগা হৈছে আধাৰ কাৰ্ড পান কাৰ্ড আৰু পাছবুক কিবা সময় দিছে নেকি যে ইমান সময়ৰ ভিতৰত কৰিব লাগিব কিবা সময় দিছে নেকি সেইটো সময় দিয়া নাই আমি সময় দি ঢুকি নাপাওঁ কাৰণে চাৰিটা আমি চাৰিটা কিমান দিনৰ কেতিয়ালৈকে এনেকৈ কে ৱাই চি দিব লাগিব কথা কৈছে নেকি সেইটো গম পোৱা নাই আপুনি পইচা নোসোমাব কিবা এই ধৰণৰ কথা কিবা গম পাইছে নেকি গম পাইছোঁ সেইকাৰণে আহিছোঁ তাৰমানে এতিয়া অনুৰোধৰ পইচা আমি পাওঁ সেইগিলা বন্ধ কৰিব আৰু ঘৰ পাইছোঁ ঘৰৰ পইচা এইগিলা নোসোমাব বুলি কৈছে আমাৰ সেইকাৰণে সন্দেহ লাগছিল লাগি আমি এইখিনি জমা দিবৰ কাৰণে আহিছোঁ আৰু ইমান কষ্ট কৰি আজি আহিছে প্ৰথমতে আগতে আজিয়ে আহিছোঁ নিশ্চয়কৈ আচলতে আমি দেখুৱাম নিশা চাৰি বজাৰ পৰা নিশা দুই বজাৰ পৰা এই ধৰণে মহিলাসকলে শাৰী পাতিছে আৰু কথা পাতিবলৈ চেষ্টা কৰিম মহিলা আছে যথেষ্ট মহিলা বাইদেউ কেতিয়া আহিছে আপুনি কেতিয়া আহিছে এইগৰাকী মহিলা আচলতে 24 ঘণ্টা পাৰ হৈ গ'ল এতিয়ালৈকে তেওঁলোকে শাৰী পাতি আছে যোৱাকালি সন্ধিয়া 7 বজাত এই বেংকৰ সন্মুখত শাৰী পাতিছিলে আৰু এতিয়ালৈকে তেওঁ শাৰী পাতি আছে আৰু কৈছোঁৱে যে যিসকল লোক তেওঁলোকৰ যি চেণ্ডেলসমূহ এই ধৰণে থৈ দিয়া হৈছে আচলতে চেণ্ডেলেই তেওঁলোকৰ শাৰী কাৰণ যিহেতু যথেষ্ট ৰ'দ যাৰ কাৰণে এই ধৰণে ষ্টেট বেংক যি এছ বি আই যি শাখা মঙলদৈ শাখাৰ সন্মুখত এই ধৰণে দেখিবলৈ পোৱা গৈছে দীঘলীয়া শাৰী আৰু যথেষ্ট মহিলা ইয়াতে আছে আৰু সকলো মহিলাৰ এটাই তেওঁলোকৰ কাম যে যি কে ৱাই চি অৰ্থাৎ যি আধাৰ কাৰ্ড আৰু পান কাৰ্ডৰ লিংক তেওঁলোকে কৰাব লাগিব সময়সীমা দিয়া হৈছে সময়সীমাৰ ভিতৰত কৰিব লাগিব নহ'লে বেংকৰ পাছবুক বন্ধ হৈ যাব এই ধৰণৰ কথা ওলাইছে যাৰ কাৰণে এই ধৰণে শাৰী পাতিছে বুলি ইতিমধ্যে মহিলাসকলে অৱগত কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে চৰকাৰী যিসমূহ ধন এই চৰকাৰী ধন যদি বেংকৰ পাছবুকটো বন্ধ হৈ যায় তেতিয়াহ'লে চৰকাৰী ধন তেওঁলোকৰ তাত নোসোমাব তাৰ কাৰণে এই ধৰণে শাৰী পাতা বুলি তেওঁলোকে জানিব দিছে ক'ৰ পৰা আহিছে আপুনি সেইদিনা মোৰ অলপ দেৰি হৈছিল দেচোন সেইদিনা মই 6টা বজাত আহিছোঁ আপুনি 3টা বজাত যে আহিছিলে তেতিয়া মানুহ আছিলে নাই একেবাৰে ভৰ্তি এই মোৰ ৰাস্তাত চেণ্ডেল আছে কিমান দূৰ আছে আপোনাৰ চেণ্ডেল আমাৰ চেণ্ডেল বহুত দূৰত আছে চেণ্ডেল আত্মসহায়ক গোট আছে নহয় এই আত্মসহায়ক গোটত লাগে আৰু আগতে আহিছে
আজি পাবনে আজি পাম আ বলে কই কিমান দূর আছে আ কইছো আমি আজি 25 নম্বৰত আছে যদি মাজত খেলি মেলি নকৰে আমি পাম আজি আজি আইছে না আগতো আছে 5 দিন ঘুরি গৈছো আজি যদি না পাম আৰু নকৰো আজি না পালে আৰু লিংক নকৰো আৰু কি হ'ব হ'ব আৰু দেখা যাব এনে কিহৰ কাৰণে ইমান আৰ্জেন্ট এটা কিহৰ কাৰণে সরকারে নিউজত জি কয় তাকে কৰা যায় লিংক কৰিব লাগে লিংক কৰি দিছো কৰিব দিছে জি কৰিব আছে তাকে কৰি আছো পান কাৰ্ড আধাৰ কাৰ্ড লিংক দিব লাগে আকো পাসবুকে দিটা লিংক দিব দিছে এনেকৈ কৰি আছো যোনটো কৰিব দিছে সেইটো কৰি আছো কিউনটো কৰিব দিছে সরকারে ধন পাব বুলি কিবা আমি জব কাৰ্ডৰ কাম কৰো জব কাৰ্ডৰ পইচাটো উলাই আকো ঠিকাদাৰক দিব লাগে আমি 200 টকা তা পাও আমি দুখীয়া মানুহ সেইটোকে আশা কৰিছো 200 টকা তা আমি বহুত এই পইচাটো নহমাব বুলি কৈছে অ এই পইচাটো নহমাব পাৰে এই বুলি কৈছে আৰু সরকারি মানে একো না পাব আৰু সেইটো কাৰণে কৰ পৰা আহিছে সবৰ পৰা আহিছে সবৰ পৰা কেতিয়া লাইন পাতিছে আপুনি আমি এটা বজাতে আহিছো আপুনি কিমান কেইবজাত আহিছে মই ছয়টা বজাত ছয় বজাত আহি পাইছো আৰু এইসকল আচলতে এছ বি আই গ্ৰাহক মঙলৈ ভাৰতীয় ষ্টেট বেংকৰ শাখাৰ সন্মুখত দেখিবলৈ পোৱা গৈছে অকল মহিলা আৰু বিভিন্ন স্থানৰ পৰা মঙলৈ বিভিন্ন স্থানৰ পৰা মহিলাসকল আহিছে তেওঁলোকৰ যি আধাৰ আৰু পান কাৰ্ড লিংক কৰাবৰ কাৰণে ইয়াতে অহা বুলি তেওঁলোকে কৈছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে এটা খবৰ ওলাইছে যে বাতৰি এটা ওলাইছে যে তেওঁলোকে কৈছে যে খবৰটো হ'ল তেওঁলোকৰ যি চৰকাৰী ধন যিকোনো চৰকাৰী ধন যদি পাছবুকটো বন্ধ হৈ যায় তেতিয়াহ'লে কিন্তু চৰকাৰী ধন নোসোমাব এই ধৰণৰ কথা ওলাইছে যাৰ কাৰণে এই ধৰণে শাৰী পাতি যি কে ৱাই চি অৰ্থাৎ যি আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক কৰা কৰিবলৈ এই ধৰণে শাৰী পাতিছে বাইদেউ ক'ৰ পৰা আহিছে আপুনি এই কেতিয়া আহিছে আপুনি মই 4টা বজাত আহিছোঁ এতিয়া কিমান মানুহ আছিলে এতিয়া মানুহ আছিলে 20-25 জনমান আছিলে ৰাতি 1টা বজাতে আহিছে মানুহ 1টা বজাৰ পৰা আহিছে এতিয়া কিহৰ কাৰণে কিবা জানিব পাৰিছে নেকি কিহৰ কাৰণে মানে ধৰ এই নিউজবিলাক পাই আছে সকলোৱে মানে ধৰ চৰকাৰী ধনবিলাক আমাৰ মহিলাবিলাকে যে অৰুণোদয় যিকোনো ধনৰ ধৰ ভয় খাইছে আৰু সকলোৱে নাপাব বুলি সেইটোৱে আমাৰ সেইটোৱে হৈছে আমাৰ লিংক হোৱা নাই মানে সেইটো কাৰণে আমি আহিছোঁ নাই সেইটো ঠিক জানিব পৰা নাই আচলতে মঙলৈ যি ষ্টেট বেংক অফ ইণ্ডিয়াৰ যি কাৰ্যালয় যি ষ্টেট বেংক অফ ইণ্ডিয়াৰ যি কাৰ্যালয় এই কাৰ্যালয় শাখা এই শাখাৰ সন্মুখত কিন্তু আজি এই ধৰণে শাৰী নহয় দৈনিক এই ধৰণে শাৰী দেখিবলৈ পোৱা গৈছে কাৰণ তেওঁলোকৰ কৈছোঁৱেই যে তেওঁলোকৰ যি কে ৱাই চি অৰ্থাৎ যি পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰাৰ কাৰণে এই ধৰণে শাৰী বহু লোক আজিয়ে নহয় দৈনিক তেওঁলোকে আহিছে দৈনিক আহি তেওঁলোকে চেষ্টা কৰিছে কিন্তু বহু লোকে কিন্তু আহিছে শাৰী পাতিছে আকৌ ঘূৰি গৈছে আহিছে শাৰী পাতিছে আকৌ ঘূৰি গৈছে পুনৰ আজি এই ধৰণে শাৰী পতা দেখিবলৈ পোৱা যায় আচলতে এক ব্যতিক্ৰমীয়া পৰিৱেশ বুলি ক'ব লাগিব চেণ্ডেল তেওঁলোকৰ নিজা নিজা চেণ্ডেলসমূহ ইয়াতে দিয়া হৈছে যদিও লোকসকল ওচৰে পাঁজৰে আছে কিন্তু চেণ্ডেলসমূহ দিয়া হৈছে আৰু চেণ্ডেলসমূহ শাৰী পাতি দিয়া হৈছে তেওঁলোকৰ নিজৰ নিজৰ চেণ্ডেল আছে বেংক খোলাৰ লগে লগে তেওঁলোকে এই বেংকৰ শাখাৰ সন্মুখত শাখাৰ প্ৰৱেশ কৰিব কিন্তু এয়া কোনো নিয়ম বেংকৰ শাখাৰ কোনো নিৰ্দেশনা নহয় যে তেওঁলোকে এইধৰণে শাৰী পাতিব লাগিব বা বেংকৰ শাখাৰ কোনো ধৰণৰ নিয়ম মতে তেওঁলোকে এইধৰণে শাৰী পাতা নাই তেওঁলোকৰ নিজৰ স্ব ইচ্ছামতে তেওঁলোকে শাৰী পাতিছে কৈছোঁ ইতিমধ্যে যে 24 ঘণ্টা আগৰ পৰাই বহু মহিলাই ইয়াতে শাৰী পাতিছে এটাই কাৰণ যে তেওঁলোকে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰাব লাগে নহ'লে কিন্তু চৰকাৰী যিসমূহ ধন বা আঁচনিৰ ধন তেওঁলোকে লাভ নকৰিব।